আজি হাহৰ মাংস বনাম কুমৰা আলুৰে এতিয়া মই কেৰাহিটো গলম হল মই প্ৰথম ইয়াতে দিম তেল এটো আপোনালোকে নিজৰ কাক কেনেকুৱা লাগে হেৰেকে দিলে হল মই এইখিনিতে দিলো আমি এটা চাম তেলটো ভালকৈ গৰম হ'ল আমাৰ তেল গৰম হৈছে তাত মই প্ৰথম আমাৰ দুপিচমান পিঁয়াজ দিম ইয়াৰ পাছত গোটেই হাঁহৰ মাংসখিনি দি দিম ইয়াতে মই গোটেই ঢালি দিম আমাৰ তিনিটা হাঁহ আছে ইয়াতে এতিয়া বস্তুখিনি ভালকৈ লৰাব লাগিব অকণমান তাক ভাজিব লাগিব এতিয়া হাঁহৰ মাংস দিওঁতে বহুত সময় লাগে আমি মাংসটো ভালকৈ লৰাব লাগিব এতিয়া যাতে ভালকৈ অকণমান ভজা যায় আমি তাক ভালকৈ ভাজিম এতিয়া সেই সময়তে মই অকণমান তাক নিমখ দি লৈছোঁ নিমখটো মই সদায় আগতেই অকণমান দিওঁ বাকী পিছত টেষ্ট কৰাৰ পিছত যদি লাগে আকৌ দিওঁ ইয়াক ভালকৈ লৰাব লাগিব হাঁহৰ মাংস আপুনি যিমান বেছি টাইম বনাই সিমানেই টেষ্ট হয় ইয়াক প্ৰায় আধা ঘণ্টামান সময় এনেকৈ ভাজিব লাগিব আধা ঘণ্টামান ভজা হোৱাৰ পাছত ইয়াত মই এড কৰিম পিঁয়াজ জলকীয়া কোমোৰা আলু তাৰপিছত লাষ্টত আদা ৰচুন প্ৰথমতে মই এতিয়া ফ্ৰাই কৰিছোঁ কিছু সময় আমি সিজিব লাগিব সময় ইয়াক ভাজিম মই এনেকৈ যাতে মাংসৰ কালাৰটো অকণমান চেঞ্জ হয় আৰু ভালকৈ তেলটো তাৰ তাত সোমাই যায় এইখিনি অকণমান আৰু 10-15 মিনিট তাক ভাজিম লৰাই থাকিব লাগিব নহ'লে তলিত লাগি যাব তাৰপিছত মই ইয়াতে এড কৰিম আলু আৰু কোমোৰা এতিয়া তাক ভাজি থাকিব লাগিব এদিকে নহ'লে তলিত লাগি যাব নহয় বস্তুটো হাঁহৰ মাংস তেনেও সময় লাগে আপোনাৰ কম হ'লেও 1.5 ঘণ্টা সময় লাগে হাঁহৰ মাংস বনাওঁতে বাকী মাংস আপোনাৰ ছাগলীয়ে হওক বা লোকেল চিকেনে হওক 1 ঘণ্টা হৈ যায় কিন্তু হাঁহৰ মাংসত সময় বহুত লাগে আমি ইয়াতে এড কৰিম ইয়াতে আছে মোৰ কোমোৰা আৰু আলু গোটেইখিনি এড কৰি দিলোঁ ইয়াক গিলাব লাগিব এতিয়া গান গাম লগত মাংস বনিব লগত গানো চলিব আৰু মুচি দিবলৈ খোজ পাখি মেলা উচিত দিদৰে পাহৰো মোৰ জলকীয়া আছে পিঁয়াজ আছে আৰু বিলাহী এইখিনি মই ইয়াতে একেলগে দি দিম গোটেইখিনি মই প্ৰথম বিলাহী কাটি দিলোঁ তাৰপিছত বাকীখিনি মোৰ ৰেডিয়ে আছে দি দিলে হ'ল মই গোটেইখিনি এড কৰি দিলোঁ এতিয়া ইয়াক ভালকৈ লৰাম মই এইখিনি ইয়াৰ পাছত মই দিম এতিয়া মছলাখিনি মোৰ যিমান মছলা আছে এতিয়া মই দিম ধনিয়া পাউডাৰ আন্দাজমতে দিলে হ'ল এতিয়া মই দিম এইটো আপোনাৰ এইটো চাহী মছলা আন্দাজমতে অকণমান আৰু বেছি নহয় আৰু নিজৰ ইচ্ছামতে তাৰপিছত মই এড কৰিম জিৰা পাউডাৰ হালধি অকণমান দেৰিকে দিম দেই নহ'লে দলিত লাগি যায় অকণমান মিট মছলাও দিলোঁ নিজৰ হিচাপ অনুযায়ী দিলে হ'ল আৰু এইটোত একো ধৰা বন্ধা নাই
তারপর দিম কাশ্মীরি পাউডার এতিয়া ভালকে লড়াম মই এতিয়া মোৰ মাংসখিনি প্ৰায় ভজা হ'ল এতিয়া মই অকণমান তাক লড়াই ইয়াতে মই এড কৰিম আদা নহৰু পেষ্ট মোৰ বাকি আছে সেইটোৱে আদা নহৰু পেষ্ট আৰু হালধি এড কৰিম ইয়াতে ইয়াতে মোৰ আছে আদা নহৰু পেষ্ট জলকীয়া গোটেইখিনি মই এড কৰিলোঁ আৰু লগতে মই অকণমান দি দিম হালধি দি মই ভালকৈ লৰাম এতিয়া এতিয়া মই ইয়াক ভালকৈ লৰাওঁ মানে ই প্ৰায় ভজাটো প্ৰায় হৈছে এতিয়া অকণমান পিছত মই ইয়াক পানী দিওঁ কালাৰটো দেখিছেনে আপুনি এতিয়া কিমান ধুনীয়া কালাৰ আহিছে যদি আপোনালোকে এনেকৈ বনাই থাকোঁতে কেতিয়াবা মাংসটো তলিত লাগি যোৱা যেন পায় অকণমান পানী দি ল'ব পাৰে স্মেলটো ধুনীয়া আহিছে এতিয়া মই অকণমান ভাজিম ইয়াতে লগত মই অকণ ইয়াতে এড কৰিম এতিয়া মোৰ এই গোটা গৰম মছলা গোটেইখিনি মই পিচি থৈছিলোঁ এইখিনি মই ইয়াতে এড কৰি দিলোঁ মানে স্মেলটো ভালে আপুনি যিমান পেকেট মছলাই নিদিয়ক গোটা গৰম মছলা নিদিলে দেখোন ভাল নালাগে সেইকাৰণে মই সদায় গোটা গৰম মছলাতে মই প্ৰিফাৰ কৰোঁ এতিয়া চাওক আমাৰ কালাৰটো ধুনীয়াকৈ আহি গৈছে মাংসখিনিও ভজা গৈছে ভালকৈ প্ৰায় মই 45 মিনিট মানে ভাজিলোঁ ইয়াক কালাৰ আহিল চব মছলা দিয়া হ'ল গোটেই আলু আৰু কোমোৰাখিনিও প্ৰায় সিজিছে এতিয়া মই ইয়াতে এড কৰিম পানী আপোনালোকে যদি গ্ৰেভি খায় নিজৰ হিচাপমতে পানী দিব শুকানকৈ খায় নিদিলেও কথা নাই এনেকৈও খাব পাৰি এতিয়া মই গেছৰ ফ্লেমটো বঢ়াই দিম কাৰণ মই পানী দিম ইয়াতে আৰু মই ইয়াতে মই পানী দিম খাব পৰা হ'ব না অংকুৰ হ'ব এতিয়া আমাৰ হাঁহৰ মাংস প্ৰায় সম্পূৰ্ণ হৈ গ'ল বনোৱা হৈ গ'ল এতিয়া মই ইয়াতে শেষত এড কৰিম অকণমান ধনিয়া মানে সেইটো ফ্লেভাৰৰ কাৰণে এনেকৈ কাটি কাটি দিওঁ মই ধনিয়াটো দিলে শেষত ফ্লেভাৰটো বহুত ভাল আহে